research. প্রথম কথা আছে মই অভিনেতা হৈ আছে অভিনেতা হৈ থাকি আৰু এতিয়া ৰাঘৱৰ কথা ৰাঘৱৰ কামৰ কাৰণে মই কন্টিনিউ আমি কাম কৰিছো 4 বছৰ পিছত আছে যথেষ্ট আহাবাদী ইয়াত মই বুলিয়ে নহয় বিভিন্ন শিল্পী কলাকো খুলি আছে মিডলা বৰুৱা আছে নিশ্চিত গোস্বামী আছে সকলোৱে অসমীয়া ছবি দিবলৈ চেষ্টা কৰিছে সকলোৱে আহক অসমীয়া ছবি আপোনাৰ এখন ফটো বুলি খুব বিতৰ্ক হৈ আছে যে আপোনাৰ প্লেনটো ওলোৱা বুলি এটা যিটো ফটো এখন ভাইৰেল হৈছে ফেচবুকত এই বিতৰ্ক সন্দৰ্ভত আপুনি কি ক'ব এই বিষয়ে মই এখন প্ৰথম কথা আছে মই যিহেতু এতিয়া খালি অকল চিনেমাৰ কথাই কওঁ ৰাঘৱ যিহেতু যতীন বৰাই আজি ছবছৰ পিছত ভ্ৰাম্যমান থিয়েটাৰ আকৌ বেক কৰি আছে সেইকাৰণে অভিনেতা হৈ আছো অভিনেতা হৈ থাকিম আৰু অসমৰ ৰাইজক ভাল ভাল ছবি উপহাৰ দিম সেইটো মোৰ একমাত্ৰ চিন্তা আৰু পদক্ষেপ শুভেচ্ছাজনক অনাগত দিনত যাতে আৰু ভাল ভাল ছবি হওক অসমীয়া চলচ্চিত্ৰ কোন থিয়েটাৰত থাকিব আপুনি মহাবছৰ ইতিহাস থিয়েটাৰ ছবছৰৰ ভিতৰত পিছত মই আছো আৰু সকলোৱে কৈ আছে মোৰ মন যে ছটা বছৰ বহুত দীঘলীয়া গেপ হ'ল এটা চিনেমাখন কৰিছোঁ 4 বছৰ এতিয়া ৰাঘৱ তাৰপিছত মই ইতিহাস থিয়েটাৰ আহিম বিভিন্ন নাটক আপোনালোকৰ মাজলৈ আহিম মৰম কৰক অভিনেতা হিচাপে এটা কথা কওঁ ৰাঘৱখন যিমান পাৰে সিমান মোৰ সপোনবিলাক তাৰ দেখাবলৈ চেষ্টা কৰিছোঁ 32 বছৰ এটা যাওঁ অলপ হ'লে কিবা এটা তাৰে ছবিখন ফটো ওলাইছে সকলোকে আহ্বান জনাইছোঁ ছবিখন